सील मोहर लागी गोल। कांग्रेस पार्टी का और AIUDF जिसमें माननीय अजमल साहब हैं, कोई उनसे लेना देना नहीं है। AIUDF रे केतियाओ मित्रता नकरे कांग्रेस है। अजमल रे मित्रता नकरार व्याख्याओ आग्रहले AICC APCC ए अनकी बदरुद्दीन अजमले बिसरा सत्वेओ खोज काढ़ निदिले राहुल गांधीर भारत जोड़ो यात्रा। আমাক রাহুল গান্ধী ডাঙরিয়া কৈছিলে দুজন সাক্ষী আছে যে মোক এজন নেতা আহি পেলায় দুবার অনুরোধ কৰিছে যে আজমল ডাঙরিয়াক মূল লগত খোজকাঢ়িবলৈ মাতিব লাগে, কিন্তু মই গম পাওঁ যে অসম প্রদেশ কংগ্রেস কমিটিয়ে এই কথাটো বেয়া পাব, তোমালোকে বেয়া পাব বুলি ভাবি মই নেমাতিলো। দিন বাগৰাৰ লগে লগে চকুৰ কুটা দাঁতৰ খাল হৈছে কংগ্রেস AIUDF। কংগ্রেসে নিবিচাৰে, কিন্তু মিত্ৰতাৰ পৰা আঁতৰি আহিব নোখোজে আজমল বাহিনী। পিছে AIUDFৰ এতিয়া নামেই শুনিব নিবিচাৰে কি AICC অথবা কি প্রদেশ কংগ্রেসের নেতৃত্বই, কারণ একালর মিত্র AIUDFৰ চরিত্র কি সিয়া ভালকৈ বুঝি পালে কংগ্রেস নেতৃত্বই, যার বাবে AIUDF প্রধান বদরুদ্দিন আজমলক উদ্দেশ্যে APCC তত্ত্বাবধায়ক জিতেন্দ্র সিংর টিপ্পনি। हमारे जबरदस्ती हमारे पीछे पीछे घूम रहा है, हम उसके साथ, हम उससे कोई उसके साथ हम घूमना नहीं चाहते, ना उसको हमारा कोई उसके साथ लेना देना है। तो वो तो मोदी की यात्रा में बैठा हुआ है, चल रहा है, वो अमित शाह जी की यात्रा में चल रहा है, हेमंता बिस्व शर्मा की यात्रा में चल रहा है, उनकी गोद में बैठा हुआ है, वो भारतीय जनता पार्टी का एजेंट के रूप में काम कर रहा है। সমান্তৰালকৈ AIUDFৰ লগত মিত্ৰতা নকৰিলে কংগ্ৰেছে লোকসভাত শূন্য আসন পাব বুলি কৰা মন্তব্যৰ আঁত ধৰি এইবাৰ APCCৰ সভাপতি ভূপেন বৰাই কলে, শূন্যটো কাৰ খাতাত দেখি আছে তেওঁলোকে ভালকৈ গৈ পাৰিব, শূন্যটো তেওঁ আমি শূন্য দেখা নাই, শূন্য শূন্য যোনে কৈ আছে শূন্য তেওঁলোকে দেখি আছে। কাৰণ আপুনি পদযাত্ৰাত কি কৈছিলে, চাহ খাবলৈ মাতিম, ভাত খাবলৈ মাতিম কোৱা নাছিলে জানো, শিলগুটি সৈতে খোজকাঢ়িব, ধূলি বালি সৈতে খোজকাঢ়িব, তাৰপাছততো শূন্যটো দেখি পাইছে, গতিকে শূন্যটো চকুৰ আগত ভাহি আছে, গতিকে শূন্যৰ যন্ত্ৰণাত এতিয়া আকৌ পাৱে পৰি হৰি কৰোহু কাটৰিত লাগি আছে। কেৱল APCCৰ সভাপতিগৰাকীয়েই নহয়, ভূপেন বৰাৰ কাষতে থকা দুই নেতা ৰকিবুল হুছেইন আৰু ৰাণা গোস্বামীৰো সুযোগ বুজি কটাক্ষ বদৰুদ্দিন আজমলক। আগে আগে দেখতে যায় হতা হে কিয়া, অসমত নহয় আৰু ৰাহুল গান্ধীৰ কোৱা কথাখিনি মুকলিভাৱে সকলো আমাৰ জিলা সভাপতি বা আমাৰ লিডাৰসকলক আজি এতিয়া এইমাত্ৰ সভাত জনাই দিম। আনহাতে 2021ৰ নিৰ্বাচনত AIUDFৰ লগত মিত্ৰতা ভুল আছিল বুলি দাবী কৰিলে দলটোৰ জ্যেষ্ঠ নেতা শৰত বৰকটকীয়ে। 2021ৰ মিত্ৰতাই অধিক ক্ষতি কৰিলে কংগ্ৰেছক। AIUDFৰ কাছে আমি শূন্য হ'ম, শূন্য হ'লে শূন্য হ'ম, আমি নিবিচাৰোঁ এতিয়াও, আৰু যোৱাবাৰ সেইটো হোৱাৰ কাৰণে আমাৰ বহুত ক্ষতি হ'ল। মই গৌৰৱ গগৈ আছিলে, তাৰপৰা ৰাণা গোস্বামী আছিলে, আমি এইটো AIUDFৰ লগত এলায়েন্সটো আমি বিচৰা নাছিলোঁ। এতিয়া প্ৰশ্ন হয়, একলা চলো নীতি ললেও BJPয়ে কোৱাৰ দৰে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আকৌ একলগ হ'ব নেকি বৰ্তমানৰ দুই চিৰবৈৰী বিৰোধী দল, তাৰ ওপৰতো দৃষ্টি ৰাখিব ৰাজ্যবাসীয়ে। ভিডিঅ' জাৰ্নেলিষ্ট দীপাংকৰ বৰাৰ সৈতে ধ্ৰুৱ বৰা, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।